নমস্কাৰ মই আপেল ৰহা মানে স্বাগতম জনাইছোঁ ইউটিউব চেনেললৈ চাই আমি পঢ়িম ক্লাছ নাইনৰ মেথছৰ যিটো অনুশীলনী নাইন পইণ্ট টু আছে আমি যোৱা ভিডিঅ'ত নাইন পইণ্টটো সম্পূৰ্ণ কি কৰিছোঁ তোমালোকে ডেছক্ৰিপশ্যনত দ্বিতীয় লিংকত পাই যাবা আজি আমি অনুশীলন নাইন পইণ্ট টুৰ ছটা অংক আছে আমি একৰ পৰা তিনিলৈকে আৰু নেক্সট ভিডিঅ'ত আমি তিনি চাৰিৰ পৰা ছয়লৈকে কৰিম ডেছক্ৰিপশ্যনত দি আছে স্ক্ৰিনতো উঠিব ঠিক আছে যি কি নহওক আমি আমাক এক নম্বৰ প্ৰশ্ন কি দিছো ফিফটিনত এ বি চি ডি এটা সামন্তৰিক গতিকে এইটো এটা সামন্তৰিক এ ই লম্ব ডি চি এই লম্বৰ ডি চি কৈছে ডি চি টো এই ওপৰত লম্ব অ'কে এইটো হৈছে লম্ব আৰু চি এফ লম্ব এ ডি গতিকে চি এফ এইটো ইয়াৰ ওপৰত ল'ম এটিৰ ওপৰত লম্ব আৰু বাহুৰ দৈৰ্ঘ্য দিছে এ বি যিটো ষোল্ল চেণ্টিমিটাৰ গতিকে আমি চিত্ৰটো প্ৰথম আঁকি ল'ম এনেকৈ দিয়া থাকিলে চিত্ৰটো আমি ধুনীয়াভাৱে তোমালোকে স্ক্ৰিণৰ সোৱাদ আঁকি ল'বা ঠিক আছে মই হাতেৰে যিমান পাৰোঁ আঁকি লৈছোঁ গতিকে এ বি চি ডি এইটো এটা লম্ব' গতিকে মই এইটো লম্ব' দি আছোঁ ইয়াত এইটো এনেকুৱা মানে এইটো নাইণ্টি ডিগ্ৰী এইটো এফ এইটো ইয়াত এনেকুৱা মানে এইটো লম্ব' মানে নাইণ্টি ডিগ্ৰী হৈ আছে এতিয়া আমাক কৈছে এ বিষ ইয়াত লিখি ল'ম এ বি হৈছে ষোল্ল চেণ্টিমিটাৰ গতিকে ষোল্ল চেণ্টিমিটাৰ লিখি ল'ম গতিকে যিহেতু সামন্তৰিক এ বিষ ষোল্ল হ'লে ডি চি অ' ষোল্ল হ'ব কাৰণ বিপৰীত বাহুবোৰ সমান থাকে সামান্তৰিকৰ তাৰপিছত এই এ ই এ ই হৈছে আঠ চেণ্টিমিটাৰ আঠ চেণ্টিমিটাৰ আমি দি ল'ম চ' গতিকে ডি চি ষোল্ল আমি পাই গৈছোঁ ইয়াৰ পৰা এ ই হৈছে আঠ চেণ্টিমিটাৰ আৰু এফ চি বা চি এফ আমাক দিছে দহ চেণ্টিমিটাৰ অৰ্থাৎ এইটো হৈছে দহ চেণ্টিমিটাৰ গতিকে দহ চেণ্টিমিটাৰ আমি লিখি ল'ম গতিকে এইখিনি তথ্য আমাক দিয়া আছে এতিয়া আমাক কৈছে যে এ ডি ওলোৱা অৰ্থাৎ এ ডিৰ মানুহটো কিমান এইটো আমাক ওলাবলৈ গৈছে গতিকে যিখিনি দিয়া আছে সেইখিনি আমি লিখি ল'ম যে ইয়াত বা দিয়া আছে বুলি লিখিব পৰা ইয়াৰ চলিউচন বা সমাধান লিখিবা যে ইয়াত কি কি ইয়াত আছে যে এ বি যিখিনি দিয়া আছে লিখি ল'ম এ বি ইজিকেলটো ষোল্ল চেণ্টিমিটাৰ তাৰপিছত এ ই এ ইজিকেল টু আঠ চেণ্টিমিটাৰ তাৰপিছত এফ চি বা চি এফ ইজিকেল টু দহ চেণ্টিমিটাৰ আৰু এ ডি ওলাব লাগে গতিকে এ ডি ইজিকেলটো হোৱাট লিখি দিব পৰা এ ডি ইজিকেলটো হোৱাট প্ৰশ্ন মাৰ্ক মানে এইটো ওলাব লাগে আমি ওলাব পাৰিম এতিয়া আমাৰ যিখিনি তত্ত্ব লাগে সেইখিনি অৰ্থ আমাক বস্তুখিনি দিয়া আছে গতিকে আমি নিশ্চয় এতিয়া ওলাব পাৰিম চ' গতিকে আমি যিহেতু এইটো সামান্তৰা দিয়া আছে গতিকে সামান্তৰিকৰ আমি কালিৰ পৰা আমি আনিম গতিকে আমি লিখিম যে যিহেতু বা অটেব সামান্তৰিকৰ কালি লিখিম যে সামান্তিকৰ সামান্তৰিকৰ কালি গতিকে সামন্তৰিকৰ কালি ফৰ্মুলাকে আমি জানো যে ভূমি পূৰণ উন্নতি গতিকে এইটো ভূমিকোণটো ধৰিব পাৰি আমি যদি ডি চি যদি ভূমি হিসাবে ধরো তাহলে ডিসি লিখে পারো বা ইয়াত আমি আমি ভূমি হিসাবে লই লও পার ঠিক আছে গতিকে ডিসি কে গতি ডি গতিকে ডি ডিসি হইছে ভূমি আর উন্নতি কোনটো হয়ে যাব উন্নতি হবো এটু এ ই হয়ে যাব উন্নতি গতিকে এ ই হয়ে যাব উন্নতি গতিকে ইয়াত গতি কালি গতিকে ইয়াত সামন্ত্রিকর কালিত আমি এইটু যদি আমি বাহু হিসাবে ধরো এ ডি এইট আমার উন্নতি হয়ে যাব গতিকে আমি সামন্ত্রিকর কালি ঠাইত আমি এইটু লিখি দিও যে এ ডি সামন্ত্রিক কালি ভূমি ইনটু উন্নতি গতিকে ভূমি ইনটু উন্নতি আমি ইয়াত বহালো এইখানে আমি নিলিখি ইয়া আমি ভূমি ইন্টু উন্নতি লিখিও পারো কেন সামান্ত্রিক কালি মানে ভূমি ইন্টু উন্নতি গতিকে এই ফালে সালে আমি এডি টি হয়েছে আমার ভূমি এডি হয়েছে ভূমি আর উন্নতি হয়েছে ইয়ার এইটু চালে এই ভূমি হলে সালে হৈছে উন্নতি অর্থাৎ সি এফ টু হয়েছে উন্নতি গতি এইযল ডি সি ইন্টু এ ই আছে এই ফলে এইটা থাকলে এটা আমার এডির মান লাগে গতিকে এডির মান আমি পাই যু গে এডি এ ডি ইজুগল এই ফালে আছে ডি সি ইন্টু এই গতিকে চি এফটো এইফালে পূৰণ আছে এইফালে শৰণ হ'ব চি এফ গতিকে আমি এ ডিৰ মান এতিয়া পাই যাম ডি চিৰ মান বহাই দিওঁ ডি চিৰ মান হৈছে ডি চিৰ মান দিয়া নাই ডি চি হৈছে যিহেতু এ বিষ ষোল্ল গতিকে এইটো হৈ যাব ডি চি হৈ যাব ষোল্ল চেণ্টিমিটাৰ কাৰণ বিপৰীত বাহু সামান্তৰিকৰ গতিকে সামান্তৰিকৰ বিপৰীত বাহুবোৰ সমান গতিকে এইটো ষোল্ল চেণ্টিমিটাৰ হ'ল এই এই কিমান দি আছে এই আঠ চেণ্টিমিটাৰ এতিয়া আঠ চেণ্টিমিটাৰ চি এফ চি এফ দি আছে দহ চেণ্টিমিটাৰ গতিকে দহ চেণ্টিমিটাৰ দিলোঁ এতিয়া এইটো পূৰণ কৰোঁ আঠ ছয় গুণ আঠ ছয় গুণ আঠচল্লিছ আঠচল্লিছৰ আঠ থাকে চাৰি আঠ এক গোণ আঠ আঠ আৰু চাৰি বাৰ হৈ যায় বাৰ বাই দহ গতিকে ওৱান টুৱেণ্টি এইট থাকে তলত এটা এটা শূন্য থাকিলে এঘাৰ আগত দশমিক গতিকে বাৰ পইণ্ট এইট চেণ্টিমিটাৰ আমি পাই যাম যিটো কালি আছে গতিকে এ ডি ইজিকেল টু টুৱেলভ পইণ্ট এইট চেণ্টিমিটাৰ স্কুৱাৰ আহিব কিয়নো ইয়াতে চেণ্টিমিটাৰ আছে ইয়াতো চেণ্টিমিটাৰ ইয়াতে চেণ্টিমিটাৰ আছিলে গতিকে এইটো চেণ্টিমিটাৰ ডেষ্টিপিট কৰা যাব অকল চেণ্টিমিটাৰ থাকিব ঠিক আছে কালি কোৱা নাই নহয় গতিকে এইটো বাহুৰ এটা দিশ আহিলে গতিকে বাৰ পইণ্ট এইট চেণ্টিমিটাৰ আহি যাব আমাৰ এনচাৰ টুৱেলভ পইণ্ট এইট চেণ্টিমিটাৰ অনলি ঠিক আছে বুজি পালোঁ এইটোৱে আমাক ওলাব গৈছে এইটো এন্সাৰ এতিয়া আমি দুই নম্বৰ প্ৰশ্নটোৰ সমাধান কৰিম দুই নম্বৰ প্ৰশ্ন দিছে যে এ বি চি ডি সামন্তৰিক এটা বাহুবোৰৰ মধ্যবিন্দুকেইটা যদি নেক্সট পেজত দি আছে এশ ঊনানব্বৈ পেজত এশ ঊনানব্বৈ পিজত চাবা ইয়াৰ পৰা দি আছে যে মধ্যবিন্দুকেইটা যদি যথা কৰ্মে ই এফ জি আৰু এইচ দেখুওৱা যে কালি ই এফ জি এছ ইজল টু হাফ অফ কালি এ বি চি ডি অৰ্থাৎ আমাক চিত্ৰটো আঁকিব লাগিব গতিকে দুইৰ চলিউচন বা সমাধান আমি লিখিম আমাক কি দিছে যে এ বি চি ডিৰ সামন্ত্ৰিক গতিকে এ বি চি ডিৰ এটা সামন্ত্ৰিক আমি আঁকি ল'ম সামন্তৰিক এটা আঁকি ল'লোঁ সামন্ত্ৰিকৰ বিপৰীত বাহুবোৰ সমান আঁকি লোৱা সামন্তৰিক এতিয়া আমাক এ বি চি ডি কৈছে নামাকৰণ কৰা কৰোঁ আমি গতিকে তলৰ পৰা আমি আগতে কৈছোঁ এ বি চি ডি নামাকৰণ যেতিয়া কৰিম তলৰ পৰা আমি কৰিম গতিকে এ বি চি ডি আমি এটা সামন্ত্ৰীক পাই গ'লোঁ ইয়াৰ মধ্যবিন্দুকেইটা কৈছে ই এফ জি এইচ গতিকে ইয়াৰ মধ্যবিন্দু অৰ্থাৎ আমি যদি ইয়াৰ পৰা ষ্টাৰ্ট কৰোঁ যিকোনো গতিকে এ বি ইয়াৰ পৰা যে ইয়াৰ মধ্যবিন্দু হৈছে ই এইটোৰ বি চিৰ মধ্যবিন্দু হৈছে এফ ডি চিৰ মধ্যবিন্দু হৈছে জি আৰু এ ডিৰ মধ্যবিন্দু হৈছে ই এফ জি এইচ এইকেইটা হৈছে মধ্যবিন্দু এতিয়া আমাক হাফ অফ এ বি চি ডি গতিকে ইয়াত এ বি চি ডি আমি পাইছোঁ এইটো কিন্তু ই এফ জি এছ পোৱা নাই গতিকে ই এফ জি এছ আমি যদি দেখা পাওঁ আমি এইকেইটা লগ লগাই দিলে এইটো ইয়াৰ লগত লগ লগাই দিওঁ এইটো ইয়াৰ লগত লগ লগাই দিওঁ এইটো যদি ইয়াৰ লগত লগ লগাই দিওঁ আৰু এইটো ইয়াৰ লগত যদি লগ লগাই দিওঁ তেনেহ'লে আমি ই এফ জি এছৰ এইখিনি পাই যাওঁ গতিকে এইখিনিৰ কালি হাপ বুলি কৈছে গোটেইখিনি কালি আৰু এইটোৰ কালি হাপ বুলি কৈছে এইটো আমাক গতিকে কি কৰিলে আমি এইটো পাই যাম সেইটো হৈ যাব এন্সাৰটো ঠিক আছে গতিকে আমি ইয়াত বা দিয়া আছে ইয়াত আমি কি কি দেখা পাইছোঁ সামন্ত্ৰিকটো ধৰি লওঁ এ বি চি ডি বা আমি যদি এইটো এনেকৈ যদি ডাক্তৰ নিদিওঁ তেনেহ'লে ইয়াত দুটা আমি সামুদ্ৰিক পাই যাম এইটো এটা সামুদ্ৰিক এইটো এটা সামুদ্ৰিক দুটা তিনি ভোজে আমি পাই যাম ঠিক আছে গতিকে তেনেকৈ আমি কৰোঁ সুবিধা হ'ব ঠিক আছে আমি নাইন পইণ্ট ওৱানত এনে এনেধৰণে আমি কৰিছিলোঁ চ' গতিকে আমি এনেকৈ টানি দিলোঁ দাক টানি দিলোঁ এতিয়া আমাৰ সুবিধা হ'ব গতিকে আমি এতিয়া এ বি এফ এইচৰ সামুদ্ৰিকৰ পৰা চাওঁ গতিকে এ বি এফ এইচ সামুদ্ৰিকৰ পৰা সামন্ত ঋকৰ পৰা ৰিকৰ পৰা গতিকে এইটো সামান্তৰিকৰ পৰা আমি জানো কি আমি যি এইটো ত্ৰিভুজৰ এইটো সামন্তৰিক তলৰ সামান্ত মানে তলৰ পাৰ্টটোৰ পৰা আমি যদি এইটো ত্ৰিভুজৰ কালি ওলাব যাওঁ এইটো সামন্তৰিক আমি ধৰি ল'লোঁ ইয়াৰ পৰা আমি কি লিখিম যে ত্ৰিভুজ ই এফ এইচ ই এফ এইচৰ কালি এইচৰ কালি আমি কি আমি জানো যে ত্ৰিভুজৰ এটা কালি কি হাফ ইণ্টু ভূমি ইন্টু উন্নতি গতিকে ভূমি ইন্টু উন্নতি মানে সামন্ত্রিকর কালি গতি যদি তোমালে দেখা যে ত্রিভুজ এটা সামন্ত্রিকর ভিতর আছে এইটোৰ কালি হয়ে যাবে হাফ ইন্টু সামন্তরিকর কালি ঠিক আছে সামন্তরিক্তর কালি অর্থাৎ কালি সামন্তরিকটর নাম কি এ বি এফ এইচ এ বি এফ এইচ এইটোৰ কালি বুঝি পালো সেম একেদৰে আমি উপর সামন্তরিকটা চাও ডি সি এফ এইচ বা এইচ এফ সি ডি যিকোনো যোমালে পাৰা গতিকে আমি দ্বিতীয় তৰি বস্তু কৰা নাচাওঁ গতিকে এইটো আমি সমীকৰণ এক নম্বৰত দি দিব পাৰোঁ এইটো এইটো সমীকৰণ এক নম্বৰ হা নেক্সট আমি সমীকৰণ দুই নম্বৰ দিম এতিয়া আমি এক আৰু দুইৰ পৰা এন্সাৰটো পাই যাম আৰু বা আকৌ আৰু আকৌ যি তোমালোকে দিব বিচাৰা দিব পৰা এতিয়া এফ চি ডি এছৰ পৰা চাওঁ এইটো সামান্ত্ৰিকৰ পৰা পাওঁ এফ চি ডি এছ সামান্তৰিকৰ পৰা সমান সামান লিখিছোঁ সামান্য হ'ব সামন্তৰিক সামন্তৰীক সামন্তরিকর পরা আমি ত্রিভুজ এইচ এফ জি ত্রিভুজ এইচ এফ জি ইয়ার কালি আমি কিমান পাম ত্রিভুজের কালি হাফ ইন্টু ভূমি ইন্টু উন্নতি হাফ ইন্টু ভূমি ইন্টু উন্নতি গতি ত্রিভুজেরা যদি ভিতর থাকে ভূমি ইন্টু উন্নতি মানে হয়েছে সামন্তরিক ঠিক আছে সামন্তরিকর কালি গতিকে লিখি কালি অফ কালি অফ সামন্তরিক কি হব এইচ এফ সি ডি বা এফ সি ডি এচ যি লিখিছোঁ আমি এফ চি ডি এছ লিখিছোঁ গতিকে এফ চি ডি এছ লিখি দিওঁ এফ চি ডি এইচ এইটো আমি দুই নম্বৰ বুলি লিখি দিলোঁ গতিকে সমীকৰণ এক আৰু দুইটো আমি যোগ কৰিলে আমি প্ৰশ্ন দিয়াটো প্ৰমাণ পাই যাম গতিকে সমীকৰণ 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 এক যোগ দুই ইমপ্লাইজ গতিকে এক যোগ দুই কৰিলে আমি ত্ৰিভুজ ই এফ জি এছৰ কালি আৰু এইচ এফ জি ই এফ জি অৰ্থাৎ এইটো ত্ৰিভুজ আৰু এইচ আৰু কি পাওঁ এইচ এফ জি এইচ এফ জি অৰ্থাৎ এইটো ত্ৰিভুজ আৰু এইটো ত্ৰিভুজ যোগ কৰিলে আমি গোটেই ত্ৰিটিভুজটো পাই যাওঁ অৰ্থাৎ ই এফ জি এইচ প্ৰশ্নত যেনেকৈ কৈছে আমি এনেকৈ পাই যাওঁ গতিকে আমি কালি কিহ কিহৰ কালি পাই যাওঁ কালি অফ ই এফ জি এইচ পাই যাওঁ ফিজিকেলটো ইয়াত হাফ আছে ইয়াতে হাফ আছে কমত ল'ব পাৰিম হাফ লিখি দিলোঁ তাৰপিছত হৈছে এ বি এফ এইচ এ বি এফ এইচ গতিকে এইটো চতুৰ্ভুজ বা এইটো সামান্তৰিক আৰু এইটো সামান্তৰিক যোগ কৰিব লাগে এফ চি এইচ ডি গতিকে এফ চি এইচ ডি এইটো সামান্তৰিক এইটো যোগ কৰিলে আমি গোটেই পাই যাওঁ এ বি চি ডি পাই যাওঁ গতিকে কিহৰ কালি পাই যাওঁ কালি অফ এ বি চি ডি গতিকে এইটো আমাক প্ৰমাণ কৰিব গৈছে এইটোৱে আমি এনচাৰ পাই গ'লোঁ বুজি পাইছা তোমালোকে প্ৰশ্ন চোৱা এইটোৱে আমাক প্ৰমাণ কৰিব দিছিলে যে কালি ই এফ জি এছ ই এফ জি এছ ইজিকুল টু হাফ অফ কালি এ বি চি ডি হাফ অফ কালি এ বি চি ডি পাছ এইটোৱে আমি এনচাৰ পাই গ'লোঁ বুজি পাইছা ইমানেই এনচাৰ সৰু সৰু কিন্তু এইবিলাকৰ পৰা কিন্তু তোমালোকে এম চি কো আহিব এইবিলাক সূত্ৰৰ পৰা এম চি কিয় আহিব ঠিক আছে যেনেকুৱা সামন্ত্ৰিকৰ কালি কি হয় ত্ৰিউজৰ কালি কি হয় ঠিক আছে গতিকে ভূমিপূৰোন্নতিৰ ঠাইত আমি সামান্তিক কালি আমি লিখিব পাৰোঁ হেৰি কথা ইয়াৰ পৰা এম চিকে আহিব পাৰে এম চি কো ইম্পৰ্টেণ্ট মই কৈ দিম টেনশ্যন নল'বা ৰ'বা যিখিনি নহওক আমি দুই নম্বৰ কৰিলে এতিয়া আমি তিনি নম্বৰটো কৰিম এতিয়া তিনি নম্বৰ প্ৰশ্নটো দিছে যে এ বি চি ডি এটা সামন্তৰিকৰ ডি চি গতিকে এ বি চি ডি এটা সামান্তৰিক কৈছে এতিয়া আমি আঁকি লওঁ গতিকে এইটো চলিউচন বা সমাধান গতিকে আমি সামান্তৰিকটো আঁকি লওঁ এনেকৈ আমি সামন্তৰিক আঁকিলোঁ গতিকে আমি নামাকৰণ কৰিম এ বি তলৰ পৰা সবটে আমি মনত ৰাখিবা এ বি চি ডি ইয়াৰ সামন্তৰিকৰ ডি চি ডি চি হৈছে ইয়াত ডি চি ডি চি আৰু এ ডি বাহুত অৱস্থিত যথাক মই পি অৰ্থাৎ ডি চি বাহুত পি বিন্দু আছে আৰু এ ডি বাহুত এ ডি বাহুত কিউ বিন্দু আছে গতিকে এ ডি বাহুত কিউ বিন্দু এটা আছে যিকোনো আৰু দুটা বিন্দু গতিকে দুটা বিন্দু আমি আঁকিলোঁ এতিয়া কৈছে দেখুওৱা যে কালি এ পি বি অৰ্থাৎ এ পি বি অৰ্থাৎ আমি ত্ৰিভুজটো ইয়াত দিয়া নাই আঁকি ল'ম ত্ৰিভুজটো এ পি বি এইটো যিটো কালি আছে এইটো কাৰ সমান বি কিউ চি গতিকে বি কিউ চি অৰ্থাৎ এইটো ত্ৰিভুজৰ সমান বুলি আমাক দেখুৱাব লাগে এইটো সদ চিধাকৈ আঁকিলে এনেকুৱা হ'ব ঠিক আছে স্কুৱাৰ ফাট আঁকিব এইটো চিধা হ'ব লাগিব এতিয়া আমি লিখি দিম ইয়াত গতিকে আমাৰ এইটোৰ কালি আৰু এইটোৰ কালি সমান বুলি দেখাব লাগিলে আমি এইটো ত্ৰিভোজৰ কালি ওলাই লওঁ এইটো ত্ৰিভোজৰ কালি ওলাই লওঁ আমি একে পাই যাম তেতিয়া আমাৰ সমান হৈ যাব ঠিক আছে গতিকে আমি লিখিম ইয়াত কালি ত্ৰিভুজৰ কালি আমি ওলাম কালি কাৰ ওলাম প্ৰথমত আমি এইটোৰ ওলাই লওঁ এ পি বি এ পি বি এইটোৰ কালি কিমান হৈ যাব হাফ ইণ্টু ভূমি ভূমি কি হ'ব এইটোৰ কাৰণে ভূমি হ'ব এ বি এবি আর উন্নতি কি হব উন্নতি এ পিও নহয় পি বিও নহ গতি উন্নতির কারণে আমি এক্সট্রাকি টানিব লাগিব সিদাকে যদি যাব এই হব উন্নতি গতিকে এই হব উন্নতি ঠিক আছে ইয়াত নামার কারণে আমি এটা করে দিই ইয়ার নাম দিই আর গতি পি আর পি আর হবো উন্নতি অর্থাৎ হাফ ইন্টু ভূমি ইন্টু উন্নতি ত্রিভুজর এইটুকু কালি গতিকে ভূমি আর উন্নতি পূরণ হয়ে থাকলে এই আমি সামান্তরিক লিখে পড়ে সামান্তরিকট লিখেও পড়ে সামান্তরিকর কালি ঠিক আছে কালি কালিয়াও ভূমি ইন্টু উন্নতি মানে সামান্তরিকর কালি গতি এইহ আসে এব বি সি ডির আসলে গতি এ বি সিডির কালি আমি পাই গলু এব বি সি ডি গতি ভূমি ইন্টু উন্নতি মানে আমি সামন্ত্রিকর কালি ইয়ার নাম হয়েছে সামন্ত্রিকর কালি ইয়ার ঠান্ডা আমি সামন্ত্রিকর কালি আমি লিখে পড়ে এইটাই কিন্তু এম সি কে আহে এই পাই গলাম তারপর আমি নেক্সট আমি আর চৌ বা আমি আকিং করবো এইটো ত্রিভুজের কারণে যদি চাও যে কালি অফ আমি এইট ত্রিভুজ লা কিউ সি বি কিউ চি গতিকে বি কিউ চিৰ কালি আমি চালে কি পাম আমি হাফ ইন্টু ভূমি ভূমি কি পাম বি কিউ চিৰ কাৰণে এইটো হৈ যাব ভূমি বি চিটো হৈ যাব ভূমি ইণ্টু উন্নতি উন্নতি নাই গতিকে উন্নতি আমি ডাক টানি দিম মাজেদৰে টানিম গতিকে এইটো হ'ব উন্নতি অৰ্থাৎ পি কিউ আৰ এইটো আমি এছ দিব পাৰোঁ গতিকে এছ গতিকে কিউ এছ হৈ যাব ইয়াৰ উন্নতি গতিকে কিউ এছ আমি দিব পাৰোঁ এতিয়া আমি যিহেতু ভূমি ইন্টু উন্নতি পালোঁ গতিকে ভূমি ইন্টু উন্নতি মানে হৈছে সামান্তৰিকৰ কালি গতিকে হাফ ইন্টু সামান্তৰিকৰ কালি গতিকে কালি অফ কিহৰ কালি সামান্তৰিক সামান্তৰিক কোনটো সামান্তৰিক এইটো গোটেই আছে এটা সামান্তৰিকে আছে গতিকে এ বি চি ডি এ পাই গ'লোঁ গতিকে ইয়াতে হাফ ইনটো হাফ কালি এ বি চি টি পাইছোঁ ইয়াতে হাফ কালি এ বি চি ডি পাইছোঁ গতিকে এইটো এইটো সমান হ'লে এইটো আৰু এইটো সমান হ'ব গতিকে এইটো এক নম্বৰ আৰু এইটো যদি দুই নম্বৰ সমীকৰণ দেই তেনেহ'লে আমি কি গম পাওঁ যে সমীকৰণ সমীকৰণ এক আৰু দুইয়েরপরা এক আর দুপা কি যেটু কালি আছে কালি এ পি বি কার সমান হয়ে যায় কালি কারণ এইট এই সমান গতি এই সমান হব কালি কি হয়ে যায় বি কিউ সি গতি এইটোর কালি এইটোর কালি সমান হয়ে যায় এইটাই আমার এন্সার বুঝি পাইছা একেবারে সহজ আসলে যিক নাক আজি আমি এইখিন করো আমি নেক্সট ভিডিও তোমালোকৰ জি চাৰি নম্বৰ পাঁচ নম্বৰ ছয় নম্বৰ আছে স্ক্ৰীণত উঠিছে নহ'লে ডিছক্ৰিপশ্যনত প্ৰথম লিংকত দিয়া আছে আৰু ইয়াৰ নাইন পইণ্ট ওৱানৰ ভিডিঅ'টো তোমালোকে ডিছ দুই নম্বৰ লিংকত পাই যাবা ডেছক্ৰিপশ্যন আৰু মোৰ চেনেলত ভিজিট কৰি প্লে'লিষ্ট চাব পাৰিবা তাতে ধুনীয়াভাৱে সকলোখিনি মেথ ছাইন্স তাৰপিছত অসমীয়া ছ'চিয়েল চাইন্স ইংৰাজী চববিলাকে চলিউচন কৰি দিয়া আছে ঠিক আছে চ' তোমালোকে এম চি কিয় চাব পাৰিবা প্ৰতিটো ভিডিঅ'ত ডিছক্ৰিপশ্যনখিনি ভালকৈ চেক কৰিবা এম চি কিউখিনিও চাব পাৰিবা চ' আজিলৈকে আহোঁ ভিডিঅ'টো লাইক কৰি দিবা দেই